ับพี่สตอลไคสเต้แล้วแกแล้วแกHello, welcome back to my channel. So, I'm here to support you. So, like to deal with you. I'm here to support you. So, today, Durga Puja is happening. Our mood is going to be amazing. Oh, sorry, Pilu. Hi, dear. Hi. Hi. I'm going to tell you. Puja, Puja. You make me happy. Charming. Are you makeup kid? No. I makeup color the same. Oh, color the same. Are you kid? You go no la na.ขวานทันได้เอ๊ขาเลยเบลเล่เอ็กุนได้มันเนี่ยคิดว่าจะได้บอสตูดีโบวิสัยมันเนี่ยมุขหัวเตสเซ่ทันเวลากันน่ะอามากุดกันตัวที่อามีเดี๋ยวมนุษย์เรื่องจำบุญมนุษย์เซ่เอาถุนเอกมีปูจาคุลาฮอกอลีบิลักเด็กความตัวที่อามีจับเอาลาลูเบลเล่ปิลูฮอตบุหิเล่อามาบัวบัวเบลเล่บัวอิมาถุนเนี่ยเดสมินิเซ่คุณก็ได้ค่ะว้าอิมาถุนเนี่ยฮันนี่เอาเอฟเล่มามาอ่ะฮะเราตีให้เลยเจ้าคุณมันกี่หอยสาราจ้าเราวิดีโอไม่น่าบากุลก็ได้ไม่เอาคนเลยจ้ะเห็นไหมไม่มีมันนู่นเฮ้ยเจ้ากายเอกคนคุณเอกมิลเลอร์เลยคนตุ้มย่ากายจะไม่ได้เฮ้ยสิลูกอาสาบมันนู่นกายเนี่ยก็เทลลาบอลกายสิแต่มันนู่นกายเนี่ยไม่เท่าเลยตัวเนี่ยกายสิกายเนี่ยก็เลยเป็นใจสั่นสั่นเท่าไหร่เท่าไหร่เท่าไหร่Good. Jack go to a go ja. Ekhad ama bode ama sar. Ene ka hol ama ifalo nu ani sinai se kai khana char sinai je ekle me khus kai dibo laga hol. Aru ami bele ekhon tomtoma jabo lagibo ya pora. Tete yate dhuniya puja hoy ase kintu yate ami aji na sao kaile ahim. Ye sao pare ima dhuniya view tu mai ya pora dekhai disu. Yes.จ้าลูกไปปะอ่ะฮีสถานีนั้นชั้นลูกสถานีนั้นมันเนี่ย
বহুত গান বজাই আছিলে তেনেকে রাতে মই ভিডিও বনা না থাকিলো কারণ কপিয়াটা প্রবলেম হয়ে যায় আর এটা গৈ আছো আমি বাবু পাড়াত আমি মানে মানুষ তো ঢের আহিছিল কিন্তু আহতে আহতে মানে মানুষ অট গল টট গল তেনেকে মানে হেরাই থাকিল আমি আমি চারিজনে এটা ঘুরে আছো তো এতিয়া আকৌ বাবু পাড়া পামেগে তারে ধুনকা পূজা মণ্ডপটা দেখাম আয়ো ইলুমিনা না কারণ মনে মুখে ভুখুরি থাকা যেন দেখিছে মানে মানে ক্লিপকেইটা এটা চাইছো মানে ভিডিও বনাই পিনে মানে ভিডিও বনোৱাৰ পিছত মই চাইছো কেনেকুৱা হৈছে কিন্তু ভুখুরি থকা নিচিনা লাগিছে মানে এনেকে লাগা নাই কিন্তু কিয়বা নাজানো ফ্লাশটো অন কৰাৰ কাৰণে নেকি একদম ঘুৰি থকা টাইপৰ লাগিছে ফুটবুট নিচিনা লাগিছে মই এতিয়া ৰাজে লাগিছে একদম মোৰ ভিডিঅ' চোৱা মানুহ নাপাইছোঁ ইমান বেছি ভাল লাগিছে চবতে মাতিছে তো কিছুমানে বাৰু মাতো দিয়া নাই মাতি কাৰণে বিৰাট বেছি ভাল লাগিছে দেই তো বিৰাট বেছি ভিৰ এইখিনি ভিৰ কম হ'লে ভিডিঅ' বনাম এইখন বহুত ভাল লাগিছে আপোনালোকে কেনেকুৱা লাগিছে এইখিনি ইমান ধুনীয়া ন চব একদম টিকলা টিকলা লাইট লগাইছে ইমান বেছি ভাল লাগিছে সেয়া অঁ আমি আমি লিচু লাইট বুলি কওঁ কিমান আমিতো নাম নাজানো এবাৰ ইমান ধুনীয়া লাইট জ্বলি আছে আমি ইয়াতে আহিছোঁ আমাৰ দেখিছে নে যায় দেখি আছে কেনেকুৱা লাগিছে কৈ দিয়া ভাল লাগিছে নে ভাল লাগিছে আহক ইয়াতে আহা এবাৰ আমি আহিছিলোঁ পালপাৰাত এবাৰ পালপাৰা পালপাৰা পূজা মণ্ডপ কমিটিত আহিছিলোঁ ইয়াৰ পৰা আমি যাম আকৌ মানে ধেৰ ইয়াতে অ'টো ট'টো হৈয়ে থাকে ন ধেৰ দেখিয়ে থাকিব আপোনালোকে এতিয়া আমি বাবুপাড়া পালপাড়া জালুকবাৰী ষ্টেচন সকলোবিলাক চালোঁ মানে চব বহুত মানে ইয়াতে আমাৰ ঘৰে ঘৰে পতা বুলি ক'লেও ভুল নাই তেনেকৈ কিমানো দেখাই থাকিম ন একেখন পূজাকৈ বহুত গান বজাই থাকে যে সেইকাৰণে চবতে ল'ব পৰা নাই আৰু এতিয়া আমি মানে অকণমান কিবা খাম বুলি ভাবিছোঁ নমা কি খাবা কি খাওঁ তুমি কি খাবা তুমি কি খাবা চাওমিন খাব অৰ্ডাৰ কৰিছো চিকেন ফ্ৰাইড ৰাইছে এতিয়া খাই বৈ চাওঁ আৰু ইমান বৰষুণো পেলাইছে এইটো দুটুকু নব মানে তেতিয়া বাৰু ক্লিপ লোৱাত এটা নহয় অঁ বৰষুণ দি আছে মই মানে বেক কেমেৰাৰে আজি ভিডিঅ' বনাব লগা হৈছে কাৰণ ৰাতি হৈছে ন ৰাতিৰ কাৰণে বেক কেমেৰাৰে ভিডিঅ' বনাইছোঁ প্ৰেক্টিছ নাই মই এনেই চেল্ফি কেমেৰাৰে ভিডিঅ' বনাওঁ যে গতিকে অকণমান মানে কেতিয়াবা ইমামানৰ পৰা উঠিছে কেতিয়াবা ইমামানৰ পৰা উঠিছে তেনেকৈ মানে আধাৰ পৰা উঠিছে বেয়াও লাগিছে এতিয়া চাই পিনে আৰু ভিডিঅ'কেইটা নাই ন আৰু এই চাবচোন মানে ফাৰ্ষ্ট জানিলে মুখখন মানে ভুখুৰি থকা নিচিনা হয় কিন্তু এনেকৈ আকৌ ঠিকে থাকে নৰ্মেলে দেখে কিয় এনেকুৱা হৈছে নাজানো একদম পেকিং কৰি দিছে দেই পূজাত এনেই ডিছকাউণ্টকৈ দিয়ে তাতে আকৌ দাম বেছি দেই এখন চিকেন ফ্ৰাইড খাই থাকোঁতে ইয়াৰ লগ পালোঁ মই ভগাই এজনী ভণ্টি কৈ দিয়া তোমাৰ নামটো পা মোৰ নাম শ্ৰী ভুনিতা সূত্ৰ লগ পাই ভাল লাগে খালা কিবা খালা এতিয়া যাবা ক'ৰ পৰা আহিছা আনা ধোৱা পালা পৰা ক'ত আছে আৰু এতিয়া আমি আহি পালোঁ পূজা চাই ঘৰ আজি মানে বহুত লতি ঘটি হ'লোঁ দেখিছে নহয় একদম প্ৰথমৰ পৰা ৰ'ব লাইটকেইটা দিব লাইট দিবই পাহৰোঁ মানে দেখিছে প্ৰথমতে যাওঁতে ঘৰৰ পৰা যাওঁতে কি অৱস্থাত গৈছোঁ একদম গাড়ীত চাৰ্জ নাই টমটমত আকৌ ঠেলি ঠেলি গ'লোঁ হ'লেও যাব নোৱাৰিলোঁ আকৌ আমি ইয়াৰ পৰা আমাৰ ওচৰতে পূজা মণ্ডপ এটা থাকে তাত তাৰ পৰা বেলেগ এখন ৰিক্সাত যাম বুলি ভাবিছিলোঁ মাতিও পঠালে আমি যোনখন নেকি ৰিক্সাত গৈছিলোঁ সেই দাদাজনে তেওঁক মাতি পঠাইছিলে তাৰপিছত সেই মণ্ডপটোত মানে মই বহুত মোৰ ভিডিঅ' চোৱা মোৰ শুভাকাংক্ষী লগ পাইছিলোঁ তাৰপিছত লগ পাওঁতে তেওঁলোকে মানে ফটো উঠিলে
আৰু আমাৰ পৰানো কি বিচাৰে আমাৰ শুভাকাংক্ষী সকলে ফটো উঠিব বিচাৰে বা মাত এষাৰ দিয়াটোৱে বিচাৰে ন মই আৰু তেনেকৈ তাৰমানে ফটাফট ফটো উঠিলোঁ তেওঁলোকৰ লগত আৰু মাত চাত দি পিনে মানে তাৰ পৰা ওলাইছিলোঁ আমি পূজা মণ্ডপলৈকে সোমোৱা নাছিলোঁ কিন্তু তেওঁ বা কি ভাবিলে নাজানো ৰিক্সা দাদাজনে আমাক নিনিলে তাৰ পৰা গুচি গ'ল তেওঁ কি ভাবিলে নাজানো কিবা বেয়াহে পালে পালেনে খংহে উঠিলে নাজানো তেওঁ আমাক লৈয়ে নগ'ল মানে তাৰপিছত তাৰ পৰা আমাৰ আমি মানে কি কৰোঁ কি নকৰোঁ তেনেকুৱাকৈ হ'লোঁ কাৰণ ইয়াৰ পৰা আমাৰ বহুত দূৰ হয় ৰিক্সা নাযায়েই আমি পূৰা ৰিজাৰ্ভ কৰিহে যাব লাগে তাৰপিছত আকৌ সেই টাউনলৈকে যাবৰ কাৰণে আমি বেলেগ এখন ৰিক্সা ল'ব লগা হ'ল তাৰ পৰা পালোঁ কাৰণেহে এনেইতো নাপায় তাৰপিছত তাৰ পৰা আমি ৰিক্সা ল'লোঁ লৈ পিনে আকৌ আমি গ'লোঁ চাৰিআলিলৈকে তাৰপিছত ধুনীয়াকৈ পূজা চাই মেলি তাতে আকৌ আমাৰ লগ চব ভাগ ভাগ হৈ গ'ল হেৰাই থাকিলোঁ মানে আমি মানুহবিলাক তেনেকৈ মানে একদম ৰতি ঘটি একদম তাতে চালোঁ চোৱাৰ পিছত আকৌ আমি আহোঁতেও সেই একেই দশা হৈছে আৰু এটা কাহিনী হৈছে তাকো আজি সেইবিলাক মানে ভিডিঅ'ত মই নেদেখাওঁ মই ইচ্ছা কৰিলে তেওঁলোকক আনিব পাৰিলোঁ হয় কাৰণ সৰু সৰু ল'ৰা সেইকাৰণে মই ভিডিঅ'ত অনা নাই মানে ব্যৱহাৰটো একেবাৰে নাজানে সিহঁতে ইমানো সৰু নহয় মোৰ হিচাপত সিহঁতে বুজি পোৱাই হৈছে তো সেইবিলাক বাদ দিয়ক আৰু তাৰপিছত খাই বৈ ওলালোঁ অকণমান হাল্লা নিচিনাই হৈছে মই পাৰিলে ভিডিঅ'ও বনাব পাৰিলোঁ হয় কিন্তু বনোৱা নাই দেই তাৰপিছত তাৰ পৰা ওলাই আহি কোনোবাতে এখন ৰিক্সা পালোঁ তো তেওঁৰ লগতে আহিলোঁ আৰু সঁচাই দুৰ্গা মায়েখিনি যে চকু মেলি চালে কাৰণ আমাৰ ইয়াৰ পৰা টংলা বহুত দূৰ নহ'লে বা আমি খোজকাঢ়িহে যাব লাগিল হয় সেইকাৰণে তেতিয়া মানে আমি লোভুৱে হৈ গৈছোঁ মানে ইফালেও নোহোৱা সিফালেও নোহোৱা হৈছোঁ যোৱাৰ পৰা তাৰমানে সেইকাৰণে এনেকুৱা দশা হৈছে বাৰু আপোনালোকে কাৰ লগত পূজা চাইছে আৰু ক'ত পূজা চাইছে সেইটো কমেণ্টত লিখিব আৰু আজিলৈ আহিছোঁ বাই।